ভারতৰ 10খন ইলেকট্ৰনিক সামগ্ৰীৰ মার্কেটৰ ভিতৰত অসমৰ এখন বৃহৎ মার্কেট। দৈনিক সকলোকৰ ভিৰ হৈ অসমৰ এই মার্কেটখনত। পিছে অসমৰ কোত আছে ইলেকট্ৰনিক সামগ্ৰীৰ এই বৃহৎ মার্কেটখন? সমগ্র বিশ্বজুৰি এতিয়া চলি আছে ডিজিটেল যুগ। মুহূৰ্তৰ ভিতৰতে বিশ্ব ব্ৰহ্মাণ্ডখন ডিজিটেল মাধ্যমেৰে ভ্ৰমণ কৰিব পাৰি। আপুনি বিচৰা প্ৰতিটো সামগ্ৰী, প্ৰতিটো তথ্যই উপলব্ধ হয় ডিজিটেল পৃথিৱীত। এই ডিজিটেল পৃথিৱীৰ আটাইতকৈ ডাঙৰ অংশটোৱে হৈছে এটা মোবাইল ফোন। এটা এণ্ড্ৰইড মোবাইল ফোন যদি আপোনাৰ হাতত আছে, তেন্তে মুহূৰ্ততে যিকোনো কাম কৰাটো আপোনাৰ বাবে সম্ভৱ। কিন্তু ডিজিটেল পৃথিৱী নহয়। আজি আমি আপোনালোকক দেখুৱাম অসমৰ এখন বিশেষ মাৰ্কেট, যিখন ইলেকট্ৰনিক মাৰ্কেটত উপলব্ধ বিভিন্ন কোম্পানীৰ মোবাইল ফোন, লগতে মেৰামতি কৰা হয় সকলো ধৰণৰ মোবাইল ফোন। ভাৰতৰ 10খন ইলেকট্ৰনিক মাৰ্কেটৰ অধীনত আছে এই মাৰ্কেটখন। এই মাৰ্কেটখন অৱস্থিত অসমৰ তিনিচুকীয়া জিলাত। তিনিচুকীয়া জিলাৰ টাউনতে আছে এই মাৰ্কেটখন। প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ চৰকাৰৰ দিনতে তৰুণ গগৈ ডাঙৰীয়াই মুকলি কৰিছিল এই বিশেষ মাৰ্কেটখন। এই মাৰ্কেটখন এইকাৰণেই বিখ্যাত যে এখন দুখন নহয়, মাৰ্কেটখনত একেলগে আছে 80খনৰো অধিক মোবাইল বিক্ৰী মেৰামতি কৰা প্ৰতিষ্ঠান। 500ৰো অধিক লোক জড়িত হৈ আছে এই মাৰ্কেটখনৰ লগত। আপুনি যি কোম্পানীৰ মোবাইল ফোন বিচাৰে সেই মোবাইল ফোনেই পাব এই মাৰ্কেটখনত। আনকি ছাৰ্ভিচ চেণ্টাৰে মেৰামতি কৰিবলৈ অসুবিধা পোৱা মোবাইল ফোনো মেৰামতি কৰা হয় এইখন মাৰ্কেটত। দৈনিক শ শ গ্ৰাহক আহে মাৰ্কেটখনলৈ। অসমৰ বিভিন্ন প্ৰান্তৰ পৰা মোবাইল ক্ৰয় কৰিবলৈ বা মেৰামতি কৰিবলৈ লোক যায় এইখন মাৰ্কেটলৈ। আনকি চুবুৰীয়া ৰাজ্য অৰুণাচলৰ পৰাও আহে মাৰ্কেটখনলৈ মানুহ। ৰেলেৰে যাত্ৰা কৰি বিভিন্ন প্ৰান্তৰ লোক যায় মাৰ্কেটখনলৈ। মাৰ্কেটখনত ব্যৱসায়ীসকলে বিভিন্ন কোম্পানীৰ মোবাইল ফোন উপলব্ধ কৰাৰ লগতে মোবাইলৰ মেৰামতিৰ বাবে ব্যৱহাৰ কৰে অত্যাধুনিক প্ৰযুক্তি। যিকোনো মোবাইল ফোনেই সহজতে মেৰামতি কৰিব পৰা যায় ইয়াত। আনকি আইফোনৰ মোবাইলৰ ডিছপ্লে মেৰামতি কৰিবলৈ ছাৰ্ভিচ চেণ্টাৰে অসুবিধা পোৱা কামো অতি কম দামত অত্যাধুনিক প্ৰযুক্তিৰ জৰিয়তে কৰিব পাৰে এইখন মাৰ্কেটত থকা ইলেক্ট্ৰনিক প্ৰতিষ্ঠানসমূহে। অসমৰ লগতে দেশৰ অৰ্থনীতিত এই মাৰ্কেটখনে আগবঢ়াইছে গুৰুত্বপূৰ্ণ অৱদান। আনকি এই মাৰ্কেটখনৰ বাবেই তিনিচুকীয়া জিলাৰ টিলিঙা মন্দিৰৰ লগতে অৰুণাচল প্ৰদেশতো পৰ্যটকৰ সংখ্যা বৃদ্ধি পোৱা বুলি ক'ব বিচাৰে ব্যৱসায়ীসকলে। আপুনিও এবাৰ চাই যাব পাৰে অসমতে থকা এই বৃহৎ মাৰ্কেটখন। যদি আপোনাৰ মোবাইল ফোনটো মেৰামতি কৰাত অসুবিধাত পৰিছে, তেনেহ'লেও আহিব পাৰে এই মাৰ্কেটখনলৈ। অত্যাধুনিক প্ৰযুক্তিৰ জৰিয়তে মেৰামতি হৈ যাব আপোনাৰ মোবাইল ফোন। আমার তিনচুকিয়াত এই টি ডি এ মার্কেট এই মোর দেন 80 শপস আছে আর এনে 100টা শপ আছে, কিন্তু ওপেন শপস 80টা উপর হব আর ইয়াত 500 উপর মানুষ জড়িত আছে, ইয়াত কাম করে আছে আর সব স্টাফ আর মালিক মিলাই কিনে ইয়াত মোর দেন 500 মানুষ ইয়াত জড়িত আছে আর সবে নিজে নিজে কাম নিজের বেস্ট উপায় করে আছে আর বহুত দূর দূর পৰা কাস্টমার আহে। যে মোর ভিডিওত দিলে মানে দুই দিন আগত এটা ক্যালকাটা পৰা মানুষ আহিছিলে মোবাইল রিপেয়ার করে গল, ইনকোয়ারি আউট অফ অসম বহুত ইনকোয়ারি আহে মানে কিবা মোবাইল। এতিয়া আমাৰ কি হয়, আমি ইয়াত ফেমাছ আছোঁ মানে মোবাইল ৰিপেয়াৰিঙৰ কাৰণে। যেনেকুৱা চেলছতো সব জেগাত আপুনি মোবাইল পাব, কিন্তু ৰিপেয়াৰিং কাৰণে ইয়াত বেষ্ট ৰিপেয়াৰাৰ আমাৰ টি ডি এত মাৰ্কেট আপুনি পাব। হৈ গ'ল যেনেকুৱা আইফোনৰ ৰিপেয়াৰিং আমাৰ তিনচুকীয়াত আমাৰ দোকানত আছে, যে মিকি মোবাইল আপুনি চাই আছে, এইটো আমাৰ দোকানত এইটো ৰিপেয়াৰিং হয় আৰু বাহিৰৰ টেকন'লজি আমি লৈ আহিছোঁ। যেনেকুৱা ডিছপ্লেত এতিয়া ৰিপেয়াৰিং কৰা এতিয়া বহুত এটা প্ৰব্লেম আহিছে, আপোনাৰ গ্ৰীণ আপডেট দিয়াৰ পিছত আইফোন 13 আৰু 13 প্ৰ' মেক্স গ্ৰীণ আপডেট দিয়াৰ পিছত ডিছপ্লে গ্ৰীণ আৰু হোৱাইট হৈ যায়। তো আমাৰ ওচৰত এটা ফ্লেক্স ৰিপেয়াৰিং মেচিন আছে, আমি এইটো ফ্লেক্স ৰিপেয়াৰিং কৰি কিনি বহুত কম দামত আমি এইটো ৰিপেয়াৰ কৰি দিওঁ। যেনেকুৱা ছাৰ্ভিচ চেণ্টাৰ এইটো ডিছপ্লে চেঞ্জ কৰিবলৈ কাৰণে 30-35,000 বিচাৰে, আমি এইটো বহুত কম দামত যেনেকুৱা 5-7,000 ভিতৰতে আমি এইটো ফ্লেক্সটো ৰিপেয়াৰিং কৰি দিওঁ। আৰু ইয়াৰ তিনচুকীয়া বুলি নহয়, অসমৰ সব জেগাৰ পৰা মানুহ আহে ইয়াত ৰিপেয়াৰিং কৰাবলৈ। যেনেকুৱা ট্ৰেইন আহে, ট্ৰেইনত মানুহ জাৰ্ণি কৰি আহে, নিজৰ গাড়ী লৈ আহে ইয়াত আহে তিনচুকীয়াত মোবাইল ৰিপেয়াৰিং কৰে, তাৰপিছত অৰুণাচল ভিজিট কৰে, টুৰিজমটো বাঢ়ি আছে ইয়াত।
যেনেকুৱা অৰুণাচল ভিজিট কৰিব যাব লাগে তেতিয়া আমাৰ ইয়াত মোবাইল বনাবৰ কাৰণে আহে তিনিচুকীয়াত আকৌ তাৰপিছত মোবাইল দি কিনি আকৌ সিহঁতি অৰুণাচল গুচি যায় তিনিচুকীয়া টিলিঙা মন্দিৰ আমাৰ আছে টিলিঙা মন্দিৰ ভিজিট কৰে তাৰপিছত তিনিচুকীয়া অলপ ফুৰে মানে টুৰিজমটো এতিয়া লাহে লাহে বাঢ়ি আছে যেনেকুৱা মোবাইল এটা মানে এটা ভাণ্ডা হৈ গ'ল মানে মোবাইলটো বনাম আৰু আমি তিনিচুকীয়া ফুৰিম আৰু অৰুণাচল ফুৰিবলৈ যাওঁ তো ৰিপেয়াৰিং কাৰণে বহুত দূৰ দূৰৰ পৰা মানুহ আহে আৰু যেনেকুৱা আমাৰ মন্দিৰ আছে টিলিঙা মন্দিৰ তো ভিজিট কৰিবৰ কাৰণে আহে তেতিয়া আমাৰ ইয়াত ৰিপেয়াৰিং কৰাবৰ কাৰণেও আহে।